মই মাইনু গগৈ মোৰ ইউটিউব চেনেল হেঁপাহালে আপোনালোকক সকলোকে স্বাগতম জানাইছোঁ। আজি আন এটি ব্লগ লৈ মই আপোনালোকৰ মাজলৈ পুনৰ আহিছোঁ। ৰ'দটো ধুনীয়াকৈ ওলাইছে, এতিয়া মই গৰম কাপোৰবিলাক, চুৱেটাৰ, জেকেট এইবিলাক ৰ'দত উলিয়াম, ৰ'দাম। তাৰপিছত অলপ ফুল আছে লগাবলৈ, ফুলকেইটা লগাম। তাৰপিছত ৰবাব টেঙা খাম, আজি কালি আনি থৈছোঁ। ৰ'দটো ধুনীয়া, এনেকুৱা সময়ত ৰবাব টেঙা খাই ভাল লাগে। তো সেয়া আৰু, এতিয়া মই কাপোৰখিনি মেলি লওঁ ৰ'দত। এতিয়া ৰবাব টেঙা খাবলৈ বহিছোঁ। আজি বিশেষ একো নাই, অলপ অৰ্কিড ৰুলোঁ ফুল, আৰু বাকী টাবখিনি অলপ চালোঁ, পোকে ধৰোঁ, কিছুমান ঠাইত পোকে খাইছে, পোকো মাৰিলোঁ। তো মই আজি আপোনালোকক দেখাম মই অৰ্কিড টাবত কেনেকৈ লগাইছোঁ। প্ৰথমে টেঙাটো খাই লওঁ। ৰবাব টেঙা গুচি আছোঁ। ৰবাব টেঙা খাম আজি, প্ৰথম খাম। বতৰ ফল বতৰত খাব লাগে বুলি কয় নহয়, আজি খাবলৈ লৈছোঁ। খালে বেমাৰ হয়। কাটি লওঁ এডোখৰ, এনেই খাম। এইটো কাটি লওঁ, এইটো নালাগে। ৰসখিনি চব পৰি থাকিব দেখোন। কি আছে তাৰ? চিংকি গোটেই খাই আমাৰ, আজি নাৰিকল তেল দি হেৰি কৰি আমাৰ চিংকিয়ে, এই যা, ই চিংকিয়েও হেৰি খাইছে, ৰবাব টেঙা খাইছে। এইটো হ'ল চিংকি, এইটো চিংকি, এইটো আমাৰ ঘৰৰ নতুন সদস্য চিংকি। খেম বেদি, তই খাবি নাই? খেম খাবি নাই? খেমেকে তহঁতে খেমক দি ৰবাব টেঙা খা। এনেকৈ লাগি থাকিলে আকৌ নিকৰি বান্ধি থাকিলে ন। টেঙা খাই হৈ গ'ল, এতিয়া মই মোৰ অৰ্কিডকেইটা দেখাম কেনেকৈ লগাইছোঁ। এয়া অৰ্কিড মই টাবত লগাইছোঁ। ইয়াত দিছোঁ নাৰিকলৰ বাকলি, ইটা টুকুৰা আৰু কয়লা বা এঙাৰ। মই কয়লা নাই যিহেতু, এঙাৰ দিছোঁ। ঠিক তেনেকৈ এইটো এটা আৰু এইটো এটা আৰু এটা লগাইছোঁ।
কপৌ ফুলৰ নিচিনা ভাটৌ ফুলো নহয় ঠিক তেনেকৈ এইটো এটা ডাঙৰ এইটো এনেকৈ লগাইছোঁ এটা খৰাহি দিছোঁ এইটো ডাঙৰ যিহেতু ইয়াতো দিছোঁ মই নাৰিকলৰ বাকলি ইটা ইটাৰ টুকুৰা আৰু আঙাত এয়া এঙাৰ মই শুনিছিলোঁহে যে আৰ্কিড টাবত লগালে এনেকৈ লগাব পাৰে তো এনেকৈ লগালে ভাল ফল দিয়ে নহ'লেতো এইবিলাক গছ সদায় বেলেগ গছতে দিয়া হয় আৰু মই ভাবোঁ ভাল ৰিজাল্ট পাম ভাল হ'ব বুলি আশা কৰিছোঁ লগাইছোঁ যিহেতু যেতিয়া ফুলিব তেতিয়া মই আকৌ দেখাম আপোনালোকক আৰু এটা লগাইছোঁ এইটো এইটো এনেকৈ নাৰিকলৰ বাকলি এনেকৈ বান্ধি এনেকৈ কৰি লগাই দিছোঁ এইটো লগতে মোৰ বাকী ফুলবিলাকো দেখাই দিছোঁ এইটো কুঞ্জলতা এইটো স্নেক প্লেণ্ট আৰু ইয়াৰ অপৰাজিতাৰ গুটি হেচিছিলোঁ ওলাইছে বগা অপৰাজিতা পাঁচটা পুলি ওলাইছে এইজোপা এজোপা অপৰাজিতা এইজোপা অপৰাজিতা নীলা ফুলটো দেখিছে দেখাইছে এইটো এইজোপা মোৰ এল'ভেৰা ই একদম সবচে প্ৰথম ৰোৱা হৈছিলে ইয়াক ই বহুত ডাঙৰ হৈ গ'ল এনেকৈ বেকা হৈ যোৱাৰ কাৰণে ইয়াক মই উঠাই পেলাই এনেকৈ কৈ দিছোঁ আকৌ এয়া আছে বহুত পুলি আছিলে মানুহক গিফ্ট দিলোঁ বহুতকে আৰু ইয়াৰ পৰা উঠাই ইয়াতে দিছোঁ এইকেইটা এইটো নতুন ওলাইছে এল'ভেৰা গোলাপ ফুল ফুলি এটালে কলিবোৰ এনেকৈ কাটি দিব লাগে তেতিয়া এনেকুৱাতে আকৌ পোখা মেলিব এনেকুৱাতে ঘৰৰ বোৱাৰী এজনী তাই থ্ৰেডিং কৰিবলৈ আহিছে তো এই চান্সতে মই থ্ৰেডিংটো কৰি লৈছোঁ আজি ভিডিঅ'টো বনোৱা উদ্দেশ্য আছিল মই কেনেকৈ আৰ্কিড কৰিছোঁ কেনেকৈ লগাইছোঁ চেষ্টা কৰিছোঁ আৰু মই বেলেগৰ মুখেৰেও গম পাইছোঁ যে এনেকৈ লগাব লাগে সেইকাৰণে এবাৰ নিজে অভিজ্ঞতা কাৰণে নিজে লগাইছোঁ তো আপোনালোকেও লগাব পাৰে 100% ভাল ৰিজাল্ট পাব যদি আপোনালোকৰ কাৰোবাৰ আৰ্কিড ৰোৱাৰ চখ আছে তো লগাই চাব মই ফাৰ্ষ্ট টাইম কৰিছোঁ নিশ্চয় ভাল হ'ব ভাল হ'লে মই আকৌ লগাম আৰু ওপৰত টকো গছজোপাত কপৌ ফুলৰ লেখীয়া এটা ফুল আছে যিটো অলপ ডাঙৰ ডাঙৰ হয় ঠিক ভাটৌ ফুলো নহয় তাৰে এজোপা মই সেইজোপা লগাইছোঁ যদি ভাল হয় নিশ্চয় মই আৰু দুজোপামান আনি তলত লগাম বুলি ভাবিছোঁ তাত গছজোপাত অসংখ্য লাগি আছে ফুলি থাকে কিন্তু ফুলি থাকিলেও নেদেখে যিহেতু ওপৰত থাকে তো সেই ফুলৰ সেই সৌন্দৰ্যটো তললৈ আনিবলৈ আনিলে মানে কেনেকৈ কৰিব লাগিব তাৰে এটা প্ৰয়াস কৰিলোঁ আশা কৰোঁ ভাল হ'ব আৰু এতিয়া ভাত খালোঁ ভাত খাই মই অলপ ভিতৰত বহিছোঁ অকণমান কাম কৰিলোঁ বহুত নহয় হ'লেও ভাগৰ ভাগৰ লাগিলে তো এতিয়া মই ৰেষ্ট ল'ম ভাত খাই হৈ গ'ল টেঙাও খালোঁ ৰবাব টেঙা খালোঁ আজি মানে এইটো ছিজনৰ প্ৰথমবাৰ ৰবাব টেঙা খালোঁ ভাল লাগিলে যথেষ্ট মিঠা আছিলে টেঙাটো আপোনালোকে নিশ্চয় দেখি জিভা পানী পৰিছে চাগে পৰিবই টেঙা বুলি ক'লে সকলোৱে পৰে বিয়া আৰু পথাৰত কাটি খাব পৰা হ'লে বেছি ভাল লাগিলে যিহেতু খেতি নকৰা বহুত বছৰেই হ'ল খেতি পথাৰ বুলি যোৱা তেনেকৈ নহয় হ'লেও বৰ্তাহঁতৰ বা খুৰীহঁতৰ পথাৰলৈ কেতিয়াবা যাওঁ মাজে মাজে তো ভাবিছোঁ এদিন গৈ পথাৰটো খাই আহিম কিন্তু পথাৰত গৈ টেঙা খোৱা যিটো মজা সেই মজাটো লৈ আহিম
আৰু আজিলৈ মই ইমানতে সামৰিছো মোৰ ভিডিঅটো আপোনালোকে ইমান সময়ে মোৰ ভিডিঅটো ধৈৰ্য সহকাৰে চাই থকাৰ কাৰণে অশেষ ধন্যবাদ আৰু আপোনালোকে যেনেকৈ আগৰ ভিডিঅকেইটা মৰম চেনেহেৰে আঁকোৱালি লৈছে এতিয়াও আঁকোৱালি ল'ব আৰু ভুল ত্ৰুটিবোৰ ক্ষমা কৰি দিব নিজৰ বুলি ভাবি আৰু যিসকল নতুন তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তলতে থকা বেল আইকনটো ক্লিক কৰি দিব আৰু যদি ভাল লাগে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লাইক কৰিব নাপাহৰিব আৰু কমেণ্ট কৰিব যদি কিবা বেয়া নাপাইছে